So, hello everyone, and welcome back once again to the banking platform of Avit Shiksha. Avit Shiksha banking platform tule আপোনালোকক আকৌ এবাৰ মই স্বাগতম জনাইছো। So, already আপোনালোকে গম পাই যে আমি banking ত যেটো last class কৰিছিলো হেতু আমি time and work ওপৰত কৰিছিলো আৰু pipes and kistern কৰিছিলো, নল আৰু টেংকি কৰিছিলো। So, obviously মই কৈছিলো যে arithmetic part টো যেহেতু অলপ দীঘলীয়া part হয়। So, এই part টোৰ ওপৰত যিখিনি arithmetic topic আছে সেই topic খিনি আমি আগতে কৰিবলৈ চেষ্টা কৰিম কাৰণ এৰিথমেটিক পাৰ্টটো অলপ দীঘলীয়া হয় যেহেতু ইয়াৰ পিছত আমি আৰু কিছুমান টপিক আছে যেনে সিম্পল কম্পাউণ্ড ইন্টাৰেষ্ট আছে পাৰ্টনাৰশ্বিপ আছে সো বহুখিনি টপিক আছে সো আজি তাৰে এটা টপিক আমি স্পীড টাইম ডিস্টেন্স সো স্পীড টাইম ডিস্টেন্স গতি সময় আৰু দূৰত্ব সো গতি সময় আৰু দূৰত্বৰ ওপৰত এটা ইন্ট্ৰডাক্টৰী ক্লাছ যেহেতু এটো আমাৰ প্ৰথম ক্লাছ হয় স্পীড টাইম ডিস্টেন্সৰ সো ক্লাছটো আপোনালোকে আজি এটো পাৰ্ট 1 হ'ব এটা ইন্ট্ৰডাক্টৰী সেকশন হ'ব শৰ্ট সেকশন সো ইয়াৰ পিছত আমি যিখিনি আছে আৰু স্পীড টাইম ডিস্টেন্সৰ বহুখিনি কনসেপ্টছ আছে সো আজি আমি বেসিক্যালি ইন্ট্ৰডাকশনটো দিম আৰু ইন্ট্ৰডাকশনটো হোৱাৰ পিছত আমি ইয়াৰ যিমানখিনি কোৱেশ্চনছ আছে আমি আৰু দুটা তিনটা পাৰ্টত কৰিব লাগিব ঠিক তেনেকৈ আপোনালোকে গম পায় যে আমি টাইম এণ্ড ৱৰ্কটো এটলিষ্ট আমি 4-5টা ক্লাছত শেষ কৰিব পাৰিছো সো তাৰ পিছতো আমি এই এনেকুৱা নহয় যে 4-5টা ক্লাছ কৰাৰ পিছত আমি পিৱাইকিউ নানিম আমি পিৱাইকিউ আনিম ফাৰ্স্ট অফ অল আমি কনসেপ্টখিনি আপোনালোকৰ আগত শেয়াৰ কৰিম সো আজি এই ক্লাছটোত আমি স্পীড টাইম ডিস্টেন্সৰ যিখিনি কনসেপ্ট আছে এই কনসেপ্টখিনি আমি আপোনালোকৰ আগত ডিসকাস কৰিম এই ক্লাছটোত আৰু কোৱেশ্চনৰ থ্ৰুদি আমি এই ইন্ট্ৰডাক্টৰী ক্লাছটোত কিছুমান বস্তু বুজিবলৈ চেষ্টা কৰিম আৰু আশা কৰো আপোনালোকে ক্লাছটো আৰম্ভণিৰ পৰা চাব কাৰণ ইয়াৰ পিছত যিকিটা পাৰ্ট ওলাব যদি আপোনালোকে ফাৰ্স্ট পাৰ্টটো মিস কৰি দিয়ে সো সেকেন্ড আৰু থাৰ্ড পাৰ্টত মই যিখিনি কনসেপ্ট আনিম সেইখিনি বুজি পাওঁতে আপোনালোকৰ প্ৰবলেম হ'ব পাৰে সো আই হোপ ইউ উইল begin with the first class to আপোনালোকে ফাৰ্স্ট ক্লাছৰ পৰাই চাব তাৰ পিছত আমি যিখিনি বাকিখিনি ক্লাছ থাকিব ইয়াৰ পিছত সেইখিনি ক্লাছত আমি ফাৰ্স্ট সেকেন্ড আৰু থাৰ্ড বা ফোৰ্থ পাৰ্টটোলৈকে আমি কৰিম ওকে সো আমি আজি ফাৰ্স্ট ক্লাছটো বিগিন কৰিম সো অলৰেডি আপোনালোকে যিসকলে বেংকিংৰ প্ৰিপাৰেচন কৰি আছে তেওঁলোকে নিশ্চয় জানে যে আমি স্পীড টাইম ডিস্টেন্সৰ যিটো ৰিলেশন হয় এটো ৰিলেশনটো হয় আৰু যেনেকৈ আমি ক্লাছ 6-7 তো পাইছো যেনেকৈ আমি কমন ফৰ্মুলা এটা পাইছো যে ডিস্টেন্স কি হয় ডিস্টেন্স ইজ ইকুৱেল টু স্পীড ইনটু টাইম দূৰত্ব ইজ ইকুৱেল টু গতি ইনটু সময় সেই দুটাক আমি যদি পূৰণ কৰি দিও আমি দূৰত্বটো পাই যাও সো ঠিক হেতুৱে কনসেপ্ট কিন্তু অলপমান ইয়াতে যেহেতু এটো বেংক লেভেলৰ প্ৰিপাৰেচন হয় আপোনালোকে নিশ্চয় জানে আমি কি এপ্ৰোচ ইউজ কৰিম কোৱেশ্চনবোৰ সলভ কৰিবলৈ হে এপ্ৰোচটো ইম্পৰ্টেন্ট হ'ব আৰু আমি এনেকুৱা কিছুমান এপ্ৰোচ ইউজ কৰিব লাগিব যত আমাৰ টাইমটো কম লগায় ঠিক আছে ওকে সো স্পীড টাইম ডিস্টেন্স পাৰ্ট 1 ফাৰ্স্ট এটা কথা মই কৈ দিম যে আমাৰ যিখিনি ইন্ট্ৰডাক্টৰী ক্লাছ যেহেতু এটো আমি ইন্ট্ৰডাকশনত কি কিছুমান ফেক্টছ এণ্ড ফৰ্মুলা আছে এই গোটেইখিনি ফেক্টছ এণ্ড ফৰ্মুলা আমি আজি বুজিবলৈ চাম সো কেনেকুৱা ফেক্টছ এণ্ড ফৰ্মুলা আহে বা আমি যিখিনি আমি কোৱেশ্চন কৰোতে ইমপ্লিমেন্ট কৰিম তো ফাৰ্স্ট কথা আপোনালোকে ডিসপ্লেত দেখিবলৈ পাইছে যে স্পীড ইজ ইকুৱেল টু ডিস্টেন্স বাই টাইম তিনিটা ৰিলেশন তিনিটা এটাই ৰিলেশন আছে যে ডিস্টেন্স ইজ ইকুৱেল টু স্পীড ইনটু টাইম এই যেটো ৰিলেশন আছে এই ৰিলেশনটোৰ পৰাই আমি বাকি দুটা বস্তু স্পীডৰ মানটো আৰু টাইমৰ মানটো উলিয়াব পাৰিম সো ইয়াৰ এটো যেটো ফ্যাক্ট হয় এটো যেটো ফৰ্মুলা হয় ইয়াৰ কিছুমান কনসেপচুৱেল বস্তু আছে যিখিনি আমি নেক্সট স্লাইডত বুজিবলৈ চাম আৰু এটা ইম্পৰ্টেন্ট কথা যে কেতিয়াবা আমাৰ স্পীডটো কিলোমিটাৰ পাৰ আৱাৰত দিয়া থাকে আৰু কেতিয়াবা মিটাৰ পাৰ সেকেন্ডত দিয়া থাকে সো কিলোমিটাৰ পাৰ আৱাৰ টু মিটাৰ পাৰ সেকেন্ডলে আমি কনভাৰ্ট কেনেকৈ কৰিম সেইখিনি বস্তু আমি এটো সেশনত চাম সে আমি কিলোমিটাৰ পাৰ আৱাৰটো যদি আমি মিটাৰ পাৰ সেকেন্ডলে লৈ যাব লাগে আমি এটা ফেক্টৰ আছে 5/80 ৰে মাল্টিপ্লাই কৰো সো এইখিনি কথা গুটেখিনিয়ে জানে আৰু মিটাৰ পাৰ সেকেন্ড টু কিলোমিটাৰ পাৰ আৱাৰলে ল'ব গলে আমি 18/5 ৰে বস্তুটো মাল্টিপ্লাই কৰিম ওকে আৰু এটা ফ্যাক্ট দিছে আমাক if the ratio of the speed of A and B is A is to B then the ratio of the time taken by them to cover the same distance is 1/A 1/B so এই বস্তুটো যেটো হৈছে এই এটো ইম্পৰ্টেন্ট কনসেপ্ট হয় কনসেপ্ট নম্বৰ 3 আৰু এটো কেলে হয় আমি আজি ইয়াতে এই বস্তুটো মই সাম আৰু বা দেখুৱাম আৰু এটা কনসেপ্ট আছে এভাৰেজ স্পীডৰ সো এভাৰেজ স্পীড যদি আমাৰ ডিস্টেন্সটো সেম থাকে সে এটা মানুহে যদি A পইণ্টৰ পৰা B পইণ্টলৈ গৈছে সে A পইণ্ট টু B পইণ্ট আমাৰ যদি ডিস্টেন্সটো 50 কিলোমিটাৰ হয় আৰু তেও সেই 50 কিলোমিটাৰটো কভাৰ কৰিছে ধৰি লওক ডিফাৰেন্ট টাইমত সে যাওতে তেও 2 ঘন্টা লগাইছে A to B distance is 50 again he returns from B to A but this time B ৰ পৰা A যেতিয়া ৰিটাৰ্ণ কৰিছে তেও 3 hours লগাইছে সো এনেকুৱা ক্ষেত্ৰত তেও এভাৰেজ স্পীডটো কেনেকৈ উলিয়াম twice xy by x plus
y সো এটো বস্তু আমাৰ কাৰণে ইম্পৰ্টেন্ট কনসেপ্ট হয় এই গুটেখিনি কনসেপ্ট আমি বুজিম আৰু আমি কোৱেশ্চনৰ থ্ৰু দি বুজিবলৈ চাম এই গুটেখিনি বস্তু নেক্সট আৰু এটা কনসেপ্ট আছে ট্ৰেইনৰ ওপৰত আছে আমি জানো যে স্পীড টাইম ডিসটেন্সৰ ভিতৰত আমাৰ ট্ৰেইনৰ যিবোৰ এক্সাম্পলস বা ট্ৰেইনৰ যিবোৰ নিউমেৰিকেলস আছে হেবোৰ বেংক এক্সামত বিশেষকৈ ট্ৰেইনৰ এক্সাম্পল বিলাকে ট্ৰেইনৰ নিউমেৰিকেল বিলাকে বেছিকৈ আহে সো ইয়াতে যিটো কথা যিটো ফ্যাক্ট আমি দেখিবলৈ পাইছো ইয়াতে আপোনালোকে মন কৰিব যদি দুখন ট্ৰেইন সেম ডাইৰেকশনত মুভ কৰে সেম ডাইৰেকশনত সে এখন ট্ৰেইনৰ স্পীড যদি 60 হয় আৰু এখন ট্ৰেইনৰ স্পীড যদি 80 হয় আৰু দুইখনে যদি সেম ডাইৰেকশনত মুভ কৰে তেতিয়া তেওঁলোকৰ যিটো ৰিলেটিভ স্পীড হ'ব হেতু 80 - 60 20 হৈ যাব সো হেতু ৰিলেটিভ স্পীড সেম ডাইৰেকশনত যদি মুভ কৰে আৰু যদি অপোজিট ডাইৰেকশনত মুভ কৰে ট্ৰেইন কিখনে তেতিয়া তেওঁলোকৰ যিটো ৰিলেটিভ স্পীড হ'ব হেতু আমি প্লাস হৈ যাব তাৰ মানে এখন ট্ৰেইনৰ স্পীড যদি 80 হয় আৰু এখন ট্ৰেইনৰ স্পীড যদি 60 হয় যদি দুটা ট্ৰেইনে যদি আপোনালোকৰ অপোজিট ডাইৰেকশনত মুভ কৰি আছে তেতিয়া ৰিলেটিভ স্পীডটো প্লাস হৈ যায় তাৰ মানে 80 + 60 140 কিলোমিটাৰ হৈ যাব সো এইখিনি আমাৰ কনসেপ্ট বিশেষকৈ আজি এইখিনি কনসেপ্টৰ ওপৰত আমি ডিসকাস কৰিম আৰু বাকিখিনি আমি বাকি ক্লাছত আমি যেতিয়া আমি এটো যেহেতু ইন্ট্ৰোডাক্টৰি ক্লাছ হয় আৰু বাকিখিনি ক্লাसेছ যিখিনি আহিব তাতে আমি ডিসকাস কৰিম সো ফাৰ্স্ট কথাটো হল যে ইয়াতে যেটো স্টেটমেন্ট দিছে which of the following is not a correct statement কোনটো স্টেটমেন্ট আমাৰ ভুল হৈ আছে সেইটো আমাক দেখাবলৈ দিছে সো এতিয়া চাব এইটো যেটো স্টেটমেন্ট আনিছো এই গুটেকিটা স্টেটমেন্টৰ থ্ৰু দিয়ে আমি কনসেপ্টটো বুজিবলৈ চাম কৈছে স্টেটমেন্ট A এটো স্টেটমেন্ট B হ'ব this is statement B this is statement C this is statement D so statement 8 কৈছে the speed of 20 meter per second is less than the speed of 85 kilometer per hour so এই বস্তুটো হয় নে নহয় এই বস্তুটো আমি কেনেকৈ চেক কৰিম সো এটো চেক কৰাৰ এটাই উপায় আছে মই কৈছিলো যেতিয়াই আমাৰ স্পীড ধৰ মিটাৰ পাৰ সেকেন্ডত থাকে আমি কিলোমিটাৰ পাৰ আৱাৰ লৈ যাবলৈ কি কৰিম 18 * 5 কৰিম সো 18 * 5 আমি কেলে কৰো হেতু বস্তু চাই লওক যে কিলোমিটাৰ পাৰ আৱাৰ যদি আমি চাও কিলোমিটাৰ পাৰ আৱাৰ সো কিলোমিটাৰ পাৰ আৱাৰটো মই লৈ যাব লাগে মিটাৰ পাৰ সেকেন্ডত সো কিলোমিটাৰ পাৰ আৱাৰ তাৰ মানে এটো 1 কিলোমিটাৰ বাই 1 আৱাৰ হৈ আছে সো 1 কিলোমিটাৰ বাই 1 আৱাৰ এতিয়া এই কিলোমিটাৰটো যদি মই মিটাৰতে লিখো obviously 1 কিলোমিটাৰ is 1000 মিটাৰ এই বস্তুটো আমি জানো আৰু 1 আৱাৰত কিমান সেকেন্ড থাকে obviously 1 আৱাৰত 60 minutes and 1 minute is 60 সেকেন্ড তো 60 * 60 60 মিনিট তাৰ মানে 60 * 60 মই কেলে লিখিছো কাৰণ প্ৰথমতে আৱাৰটো মই মিনিটলৈ লৈ গৈছো তাৰ পিছত মই সেকেন্ডলৈ কনভাৰ্ট কৰিছো তো 60 * 60 সেকেন্ড তাৰ মানে হৈ যাব 1000 মিটাৰ বাই 3600 seconds ঠিক আছে সো আপোনালোকে এই দুটা জিৰো যদি ক্যান্সেল কৰে সো obviously এটো 10/36 সো 10/36 ক যদি এটো মিটাৰ পাৰ সেকেন্ড হৈ যাব আৰু 10/36 মানে আমি সকলোৱে জানে যদি আমি এটো 2 ৰে মাল্টিপ্লাই কৰো সো obviously 2 5 যা 10 আৰু 2 18 যা 36 সো 5/18 সো সেই কাৰণে এই 5/18 টোৰে আমি মাল্টিপ্লাই কৰো যেতিয়া আমি কিলোমিটাৰ পাৰ আৱাৰ পৰা মিটাৰ পাৰ সেকেন্ড লৈ যাও উই অলৱেজ মাল্টিপ্লাই ইট বাই 5/18 এই ফেক্টৰটোৰে আমি মাল্টিপ্লাই কৰো সো দিস ইজ দা ৰিজন আৰু ইয়াৰ উল্টাটো যদি আপোনালোকে চাবলৈ বিচাৰে ইয়াৰ উল্টাটো হল যে আমি যদি মিটাৰ পাৰ সেকেন্ড ওকে যেহেতু এটো ফার্স্ট ক্লাস সেখানে আমি বিগিনিং আমরা কৈছো যেহেতু এটো মিটার পার সেকেন্ড এই মিটার পার সেকেন্ড তো যদি মই কিলোমিটার পার আওয়ারলে লৈ যাব লাগে কিলোমিটার পার আওয়ারলে লৈ যাব লাগে ইন দ্যাট কেস আমি কি কৰিম 1 মিটাৰ 1 সেকেন্ড সো 1 মিটাৰ বাই 1 সেকেন্ড হৈ আছে এটো বস্তু এই ফেক্টৰটো সো 1 মিটাৰত কিমান কিলোমিটাৰ থাকিব obviously 1/1000 কিলোমিটাৰ থাকিব কাৰণ আমি জানো যে যেটো 1000 মিটাৰ হয় 1000 মিটাৰত আমাৰ কিমান হৈ যায় 1 কিলোমিটাৰ হৈ যায় যদি 1000 মিটাৰত 1 কিলোমিটাৰ 1 মিটাৰত কিমান হৈ যাব 1/1000 কিলোমিটাৰ 1/1000 কিলোমিটাৰ সো নেক্সট এতিয়া সেকেন্ড আছে এটো 1 সেকেন্ড সো obviously সেকেন্ডটো যদি মই আৱাৰলে লৈ যাব লাগে আমি জানো যে 1 আৱাৰত কিমান সেকেন্ড থাকে 3600 সেকেন্ড is equal to 1 hour হয় সো 1 সেকেন্ড will be equal to 1/3600 hour so etu bostu so 1 second to kema jodi hour likhu 1/3600 hour etu moi likhim so next moi ki korim etu 1/1000 hoy ase aru ekita apnaloke jane multiply keneke hobo tolor to upor gusi jabo bane inverse hoy jay reciprocal hoy jabo aru etu 3600/1 hoy jabo so duta zero yate cancel so obviously moi kiman pam 36/10 pam so etu 36/10 tok jodi moi horu kori diu 36/10 tok jodi moi horu kori diu so 218 36 আৰু 25 তাৰ মানে 18/5 so মিটাৰ পাৰ সেকেন্ড তো যদি মই কিলোমিটাৰ পাৰ লৈ যাব লাগে সেই কাৰণে মই 18/5 এৰে
মাল্টিপ্লাই কৰোঁ এইটো 18/5 কিলোমিটাৰ পাৰ আৱাৰ সো এইটোৱে বস্তু এতিয়া মোক ইয়াতে যিয়ে কওক 3 কিলোমিটাৰ কওক 5 কিলোমিটাৰ পাৰ আৱাৰ কওক 10 কিলোমিটাৰ কওক যদি সেইখিনি মই মিটাৰ পাৰ আৱাৰে লৈ যাওঁ কিলোমিটাৰ পাৰ আৱাৰে লৈ যাব লাগে তে অবভিয়াছলি মই এইটো 18/5 হেৰে মাল্টিপ্লাই কৰিম ওকে সো ইয়াতে যদি আপোনালোকক কয় যে 60 মিটাৰ পাৰ সেকেন্ড আছে তো 60 মিটাৰ পাৰ সেকেন্ডটো যদি মই কিলোমিটাৰ পাৰ আৱাৰত লিখিব লাগে মই ডাইৰেক্টলি কি কৰিম ইয়াত মই 18/5 এৰে মাল্টিপ্লাই কৰিম তো 60 মিটাৰ পাৰ সেকেন্ড আছে 60 মিটাৰ পাৰ সেকেন্ডক মই কিলোমিটাৰ পাৰ আৱাৰলৈ যদি লৈ যাব লাগে মই ইনটু 18/5 কৰিব লাগিব তো মানে 60 ইনটু 18/5 তো অবভিয়াছলি এটো 5 12 60 হৈ যাব আৰু 12 ইনটু 18 যদি মই কৰো 12 to 120 120 plus 96 so obviously এটো হৈ যাব আপোনালোকৰ 6 9 10 11 1 216 কিলোমিটাৰ পাৰ আৱাৰ হৈ যাব ওকে so 120 plus 96 আপোনালোকে নিশ্চয় গম পাইছে এটো আপোনালোকে ভাঙি দিব 120 plus 96 ওকে 220 216 কিলোমিটাৰ পাৰ আৱাৰ হৈ যাব সো এটোৱে বস্তু কনভাৰ্সনৰ এখিনি আমি বুজিছো এখিনি ইজি হয় সো নেক্সট এতিয়া এই কোৱেশ্চনটো থ্ৰু দি আপোনালোকে যদি চাই এটো কোৱেশ্চন মই এই কাৰণে আনিছো কাৰণ ইয়াতে আপোনালোকে কোৱেশ্চনটো এবাৰ ট্ৰাই কৰিব নিজে পঢ়িবলৈ চাব ইজি কোৱেশ্চনে হয় কিন্তু ইয়াতে কি হৈ আছে এটা বস্তুৰ ডিফাৰেন্স দেখি আছে যে যেহেতু এটো ইউনিট দেখিছে আপোনালোকে আমাক ইয়াতে স্পিডৰ মানটো দি দিছে ঠিক আছে স্পিডৰ মানটো আমাক দি দিছে 82.6 কিলোমিটাৰ পাৰ আৱাৰ হাউ মেনি মিটাৰস উইল ইট ট্ৰেভেল ইন 15 মিনিটস 15 মিনিটত কিমান মিটাৰ ট্ৰেভেল কৰিব সেইটো বস্তু উলিয়াবলৈ দিছে ঠিক আছে তাৰমানে আমাক ডিসটেন্স উলিয়াবলৈ দিছে আৰু এটা ৰিলেশন আমি জানো যে ডিসটেন্সটো কি হয় এ ডিসটেন্স ইজ ইকুৱেল টু স্পীড ইনটু টাইম হৈ আছে সো এই ৰিলেশনটোৰ পৰা মই বাকি তিনটা উলিয়াই দিছিলো যেনেকৈ ইয়াতে বস্তুটো লিখা আছে আমি যেটো ইন্ট্ৰোডাক্টৰি সেকশনটোত এই বস্তুটো চাওক আপোনালোকে ইয়াতে যেহেতু গোটেই গিটা ৰিলেশনৰ বিষয় বঢ়িয়াকে দিয়া আছে স্পীড ইজ ইকুৱেল টু ডিসটেন্স বাই টাইম ডিসটেন্স ইজ ইকুৱেল টু স্পীড ইনটু টাইম আপোনালোকে এটো যদি থৈ দিয়ে মাইন্ডত যিসকলে জানে অলৰেডি তেওঁলোকৰ কাৰণে একো টান কাম নহয় এটো বা যিসকলে বেংকিংৰ ক্লাছ নতুনকৈ আৰম্ভ কৰিছে তেওঁলোকক কৈছো যে যদি ডিসটেন্স টু স্পীড ইনটু টাইম হয় আমি এটো ৰিলেশনৰ পৰা টাইম আৰু স্পীডৰ ৰিলেশনটো উলিয়াব পাৰিম সো নেক্সট এতিয়া আমি যদি এই বস্তুটো চাও ইয়াতে আমাক কি কৈছে এই কোৱেশ্চনটো যদি আমি মন কৰো যে ট্ৰেইন ট্ৰেভেলস 82.6 কিলোমিটাৰ পাৰ আৱাৰ মানে আমাক যেটো স্পীডৰ মান দিছে ইয়াত স্পীডৰ ভ্যালুটো আমাক দি দিছে আমি যেটো ফৰ্মুলা ইউজ কৰিম সো ডিসটেন্স ইজ ইকুৱেল টু স্পীড ইনটু টাইম এটোটো হয় আৰু ইয়াতে আমাক কি দিছে স্পীডৰ মানটো দি দিছে সো স্পীডৰ যেটো মান দিছে স্পীডৰ মানটো আমাক 82.5 কিলোমিটাৰ পাৰ আৱাৰ এটো দিছে সো আকৌ আমাক মিনিটছৰ কথাটো কৈছে সো অবভিয়াছলি টাইম যেটো দিছে টাইম ইকুৱেলস টু 15 মিনিটস সো 15 মিনিটস বুলি কৈছে ঠিক আছে এতিয়া আপোনালোকে এটা কাম কৰিব পাৰিব যে যেহেতু স্পীডটো আমাৰ কিলোমিটাৰ পাৰ আৱাৰত আছে আৰু যেটো টাইম আছে হেতু মিনিটত আছে আমি যদি ইয়াক আমি কি উলিয়াব দিছে ডিসটেন্স উলিয়াব দিছে আমি ডাইৰেক্টলি কি কৰিব আৰু ডিসটেন্স ইজ ইকুৱেল টু স্পীড ইনটু টাইম কৰি দিম কিন্তু এনেকুৱা কৰিলে চাব আমাৰ ইউনিটটো আনমেটচ হৈ আছে তাৰমানে আমাৰ ইউনিট কিটা একেলগ সেম ইউনিটত কনভাৰ্ট হোৱা নাই সো আপোনালোকে এটা কাম কৰিব যেটো কিলোমিটাৰ পাৰ আৱাৰ আছে আপোনালোকে ডাইৰেক্টলি 82.5 কিলোমিটাৰ পাৰ আৱাৰ এটো লিখিলে আৰু নেক্সট এটো 15 মিনিটস আছে সো 15 মিনিটস তো আপোনালোকে আৱাৰত যদি লৈ যায় সো অবভিয়াছলি এটো 15/60 আৱাৰ 15/60 আৱাৰ্স আমি লিখিব পাৰো কাৰণ আমি এটা কথা জানো যে 60 মিনিটত যদি 1 আৱাৰ থাকে 60 minute is equal to 1 hour so 1 minute will be equal to 1/60 hour and 15 minutes will be equal to 15/60 hour এই বস্তুটো মই 15/60 টো ইয়াতে মই ডাইৰেক্টলি লিখি দিছো ঠিক আছে এখিনি মই ৰাফৰ দেখাইছো সো 15/60 মই আৰু যদি সৰু কৰো 15 1 যা 15 15 4 যা 60 1/4 তাৰমানে obviously মই কি কৰিম 82.5 into 1/4 এটো হ'ব তাৰমানে obviously এটো কি হৈ যাব যেহেতু এটো আৱাৰত আহি গল এতিয়া আৱাৰ তলত আৱাৰ আৰু এটো আৱাৰ ক্যান্সেল হৈ যাব আলটিমেটলি বাছি থাকিব আমাৰ কিলোমিটাৰ ঠিক আছে কিলোমিটাৰ সো আপোনালোকে কিন্তু এটো কিলোমিটাৰ ওলাইছে আপোনালোকে সো এটো ডিভাইড কৰিব 82.5 ক 4 এ ডিভাইড কৰিব 4 এ ডিভাইড কৰিলে আপোনালোকে আনসাৰটো কিলোমিটাৰত পাব সো হেতু আমি কৰিম 82.5 সো কিমান পাইছো 82.5 ক মই 4 এ ডিভাইড কৰিব লাগে সো মই এটা কাম কৰিব পাৰো যেহেতু ইয়াতে ডেসিমেল এটা আছে এই ডেসিমেলটো ক্যালকুলেশন ইজি কৰিবলৈ কাৰণে আপোনালোকে যদি ডেসিমেলটো গুছাই সো 82.5 ইনটু মই 10 কৰি লম আৰু ইফালে মই 4 ইনটু 10 কৰি লম
So obvious case মই ইয়াতে কি কাম 825/40 825/40 so ইয়াক এই ফেক্টৰটো যদি দেখিছে এই দুইটাই আমাৰ কি হয় 5 ৰ মাল্টিপল হয় 40 আৰু 825 তো আপোনালোকে যদি ক্যালকুলেশনটো হৰু কৰিবলৈ ইচ্ছা আছে আপোনালোকে 5 এৰে ক্যান্সেল কৰিব 5 এৰে যদি মই 40 ক্যান্সেল কৰো 5 8 যা 40 হৈ যাব আৰু 5 এৰে যদি 825 ক মই ক্যান্সেল কৰো obviously এটো কিমান হৈ যাব 5 200 1000 so 825 আছে 825 ক 5 এৰে যদি মই ভাগ দিও 515 আৰু এফালে 3256 30 আৰু এফালে 25 165 হৈ যাব 165 হৈ যাব ঠিক আছে সো এতিয়া তা মানে মই আলটিমেটলি কি কৰিব লাগিব এই যেটো 165 আছে ইয়াক মই 8 এৰে ভাগ দিব লাগিব আনসাৰটো আমাৰ কিলোমিটাৰতে থাকিব সো 165 ক যদি মই 8 এৰে ভাগ দি দিও সো obviously 165 ক মই যদি 8 এৰে ভাগ 820 160 হৈ যায় আৰু এফালে 5 এফালে 0.0 আৰু ইফালে 8648 8648 হৈ যায় এফালে 2082 16 আৰু এফালে 4085 so 20.625 20.625 কিলোমিটাৰ 20.625 কিলোমিটাৰত আহিব হয় 820 165 8648 2 balance 8216 8540 আচ্ছা 20.625 কিলোমিটাৰ সো এতিয়া যেহেতু আমাৰ আনসাৰটো 20.6 825 82.5 আচ্ছা এটো এবাৰ চাব আপোনালোকে 825 ক যদি মই 5 এৰে কৰো 165 So 165 হক মই যদি 8 এর করো 8 into 20 160 so এফালে 5.0 8886 48 20 82 16 20.625 1/4 82.6 আচ্ছা 82.5 নহয় এটো আপোনালোকৰ 82.6 আছিল ঠিক আছে so this is not 5 here this is 82.6 হৈ আছে so obviously এটো অলপমান ক্যালকুলেশন টো ডিফাৰ কৰিব 82.6 হৈ আছে so আপোনালোকে ইয়াতে 82.6 লিখিব 82.6 so 82.6 ক মই এতিয়া 82.6 হ'ব so obviously এটো 82.6 হৈ যাব is equal to 82.6 divided by 4 so eto হৈ যাব 826/40 826/40 so obviously আপোনালোকে 40 ৰে কৰি দিয়ক so 826 ক যদি মই 40 ৰে ভাগ দিও 826 ক মই 40 ৰে যদি ভাগ দিও 40 to 80 হৈ যাব এফালে 26 হৈ যাব আৰু 820 800 এ ধৰক 800 ধৰক এইফালে আমাৰ 6 আহিব এফালে আমাৰ 6 আহিব এফালে আমাৰ 6 টো আহিব আৰু 0.0 so 820 6 to 60 26.0 আৰু এফালে 260 যদি হয় 20 এটো 5 টাইমস হৈ যাব 6 টাইমস এটো 6 বাৰ হৈ যাব 40 into 6 to 40 তো পইণ্ট এটো 6 এটো 240 হৈ যাব এফালে 10 0 so এফালে হৈ যাব 40 280 200 আৰু এটো 20.625 20.65 so obviously এটো মই কিমান পাইছো 20.650 20.650 কিলোমিটাৰ okay 20.650 কিলোমিটাৰ পাইছো so এতিয়া এটো যেহেতু আমাক আনসাৰটো আপোনালোকে এবাৰ চেক কৰিব গোটেই কিটা আনসাৰ আমাৰ মিটাৰত আছে গোটেই কিটা আনসাৰ আমাৰ মিটাৰত আছে that means আমি 20.650 কিলোমিটাৰটো মিটাৰলে লৈ যাব লাগিব so আমি জানো 1 কিলোমিটাৰত যেটো মিটাৰ থাকে হেতু হল 1000 মিটাৰ হৈ থাকে 1 কিলোমিটাৰ যেটো 1000 মিটাৰ so 20.625 ক মই যদি 1000 এৰে মাল্টিপ্লাই কৰো এটো হৈ যাব 2625
মিটাৰ ঠিক আছে 2065 মিটাৰ হৈ যাব 1000 কেলে কৰিছো কাৰণ 1 কিলোমিটাৰ 1000 মিটাৰ থাকে সো 2650 মিটাৰ অপশন নম্বৰ সি এটোৱে আপোনালোকৰ কাৰেক্ট আনসাৰ এটোৰ কাৰণে 2650 okay 2650 মিটাৰ সো বস্তুবোৰ কি কৰিব লাগিব আমি এটা কথাই গম পাইছো কোৱেশ্চনটোৰ পৰা যে আমাৰ যেহেতু যদি আমাৰ ইউনিট বিলাক কিলোমিটাৰ পাৰ আৱাৰ থাকে আৰু টাইমটো কেতিয়াবা আমাৰ সেকেন্ডত থাকিব পাৰে বা মিনিটত থাকিব পাৰে তো সেই ক্ষেত্ৰত আমি ইউনিটাৰী কনভাৰ্সন যিকিটা আছে আমি যিটো নাম্বাৰ যত মই মাল্টিপ্লাই কৰিম গোটেইকেইটাৰ ইউনিট মই একে কৰি ল'ব লাগিব ঠিক আছে সো সেম কৰাৰ পিছত আমি তেতিয়াহে বস্তুটো মাল্টিপ্লাই কৰিব পাৰিম সো এতিয়া দুটা কেস আছে যেহেতু এটো এটা নরমাল কেস আছিল যত আমি ডাইরেক্টলি ফর্মুলা ইউজ কৰি পেলাই আমি ডিসটেন্সটো উলিয়াইছো ডিসটেন্স ইজ ইকুয়াল টু স্পিড ইনটু টাইম এটো ঠিকই আছে কিন্তু এটা কথা আপোনালোকে মন কৰিব যেহেতু এটো ব্যাংক লেভেলত আমি প্ৰিপাৰেচন কৰিম ইয়াতে এটা কনসেপ্ট ইউজ কৰিম আমি গোটেইবোৰ কোৱেশ্চন যাতে আমি ইজি ওয়েত আৰু কুইক এপ্ৰোচত সলভ কৰিব পাৰো সো হে এপ্ৰোচটো এনেকুৱা যে কেস নাম্বাৰ 1ত আপোনালোকে দেখিছে নিশ্চয় স্লাইডত যে আমাৰ কি হৈ আছে যেটো স্পিড হৈ আছে হেতু ডিসটেন্স বাই টাইম হৈ আছে যত d2 কনস্ট্যান্ট হৈ আছে সো ইয়াৰ মিনিং টু এইটো যে ধৰি লওক আচ্ছা ঠিক আছে মই কেস 1 টোৱে বুজাই দিছো কেস 1ত d2 মই কনস্ট্যান্ট বুলি ধৰিছো ধৰি লওক a টু b a ৰ পৰা b লে এটা বস্তু গৈছে ডিসটেন্স এটা ধৰিছো a ৰ পৰা b লে যৰ ডিসটেন্সটো মই ধৰিছো 50 কিলোমিটাৰ 50 কিলোমিটাৰ মই এক্সাম্পল এটা লৈছো a ৰ পৰা b লে যেটো ডিসটেন্স হেতু 50 কিলোমিটাৰ বুলি লৈছো সো এই ডিসটেন্সটো এতিয়া এখন গাড়ী আছে কাৰ a ধৰি লওক এখন কাৰ আছে সো কাৰ a ট্ৰেভেল কৰিব আৰু এখন হল বাইকে ট্ৰেভেল কৰিব car a and bike both will travel this distance ঠিক আছে সো এতিয়া দুইখন বস্তুৰ কাৰণে এই গাড়ীখনৰ কাৰণে আৰু বাইকখনৰ কাৰণে যেটো ডিসটেন্স কভাৰ কৰিব লাগিব a ৰ পৰা b লে যাবলৈ হেতু 50 কিলোমিটাৰ লাগিব তাৰ মানে দুইটা কেছতে কাৰৰ কেছটো আৰু বাইকৰ কেছটো যেটো ডিসটেন্স আছে হেতু আমাৰ 50 কিলোমিটাৰ হৈ আছে তাৰ মানে ডিসটেন্স ইজ কনস্ট্যান্ট দুইটাৰ কাৰণে কাৰণ দুইটা একে ডিসটেন্স ট্ৰেভেল কৰিব সো একে ডিসটেন্স যদি ট্ৰেভেল কৰে সেই ক্ষেত্ৰত কি হৈ যায় আমি জানো যে distance is equal to speed into time হয় distance is equal to speed into time হয় তো স্পিডৰ মান কি হৈ যাব distance by time হৈ যাব স্পিডৰ মানটো distance by time হৈ যাব কিন্তু এটা কথা মন কৰিব যেহেতু এই 50 কিলোমিটাৰ টু দুইটাৰ কাৰণে একে তাৰ মানে ইয়াতে d2 কনস্ট্যান্ট বুলি ধৰিম আমি সো যদি d2 কনস্ট্যান্ট হয় তে স্পিডৰ যেটো মান হ'ব speed will be equal to 1 by t স্পিড যেটো হ'ব স্পিডৰ যেটো মান হ'ব যদি ডিসটেন্সটো কনস্ট্যান্ট হয় সো কনস্ট্যান্ট হোৱা মানে কি স্পিড ইজ ইনভার্সলি প্রপোর্শনাল বুলি কব পাৰো তো স্পিড ইজ ইনভার্সলি প্রপোর্শনাল টু 1 বাই t তাৰ মানে ইয়াৰ পৰা এটো বুজাইছে যে এই ডিসটেন্সটো 50 কিলোমিটাৰ ডিসটেন্সটো হুনকালে সেইটো বস্তুৱে ট্ৰেভেল কৰিব যাৰ স্পিডটো বেছি আৰু যাৰ স্পিড বেছি 50 কিলোমিটাৰ ট্ৰেভেল কৰিবৰ কাৰণে তাক হে টাইমটো কম লাগিব তাৰ মানে স্পিড ইজ ইনভার্সলি প্রপোর্শনাল টু 1 বাই t তাৰ মানে যাৰ স্পিড বেছি হ'ব যাৰ স্পিডটো বেছি হ'ব তাক টাইমটো কমকে লাগিব ডিসটেন্সটো ট্ৰেভেল কৰিবৰ কাৰণে আৰু যাৰ স্পিডটো কম হ'ব তাৰ টাইমটো বেছি লাগিব এই ডিসটেন্সটো ট্ৰেভেল কৰিবৰ কাৰণে ইয়াৰ মিনিংটো এটো সো when the speed increases the time to travel the distance decreases and when the speed decreases the time also increases উল্টা হয় সো এটো ৰিলেশন স্পিড আৰু ডিসটেন্সৰ ওকে সো এতিয়া এটা বস্তু মন কৰিব যদি আপোনালোকক এটো বস্তু মই কওঁ যে ধৰি লওক আমি এটা এক্সাম্পল লৈছো যে a ৰ পৰা b a to b say the distance is 50 kilometer and a কাৰৰ স্পিড টু হল আমাৰ say 10 কিলোমিটাৰ পাৰ আৱাৰ 10 কিলোমিটাৰ পাৰ আৱাৰ আৰু ট্ৰেইন বা বাইক বুলি ধৰিছো সো বাইকৰ যেটো স্পিড হয় হেতু মই ধৰিছো say 5 কিলোমিটাৰ পাৰ আৱাৰ সো আপোনালোকে ইয়াৰ পৰা দেখিছে যে এই 50 কিলোমিটাৰ টু ট্ৰেভেল কৰিবৰ কাৰণে কাৰখনৰ যেটো স্পিড হয় হেতু 10 কিলোমিটাৰ পাৰ আৱাৰ আৰু বাইকৰ স্পিডটো 5 সো অবিয়াসলি কাৰ স্পিডটো বেছি হৈ আছে এই গাড়ীখনৰ স্পিড বেছি হৈ আছে যেহেতু গাড়ীখনৰ স্পিড বেছি গাড়ীখনে টাইমও কম লগাব সো কিমান টাইম লগাব হেতুৰ ৰেশিওটো যদি উলিয়াব দিয়ে সো ইয়াতে যদি কাৰ আৰু বাইক দুইটাৰ টাইমৰ ৰেশিওটো যদি উলিয়াব দিয়ে তেতিয়া ইজিলি আমি স্পিডৰ যেটো ৰেশিও আছে তাৰ পৰা ইনভার্স কৰি দিলে হল সো যদি একচুয়াল টাইমটো উলিয়াব লাগে আপোনালোকে ইয়াৰ পৰা যদি একচুয়াল টাইমটো উলিয়াই time taken by car so time taken by car
গাড়ীখনে কিমান সময় লগাব সেইটো যদি উলিয়াও মই 50 কিহেৰে ভাগ দিব লাগিব 10 তাৰমানে 5 ঘণ্টা 5 আৱাৰ্ছ লগাব ঠিক আছে 5 আৱাৰ্ছ লগাব আৰু এই বাইকখনে কিমান টাইম লগাব সেইটো যদি উলিয়াব লাগে টাইম টেকেন বাই বাইক টাইম টেকেন বাই দি বাইক এই বস্তুটো যদি মই উলিয়াব লাগে সো অবভিয়াছলি মই কি কৰিম মই এই 50 কিলোমিটাৰটোক 5ৰে ভাগ দিম সো অবভিয়াছলি এটো 10 আৱাৰ্ছ 10 ঘণ্টা লাগিব যদি 5 কিলোমিটাৰ পাৰ আৱাৰ স্পিড থাকে তাৰমানে গাড়ীখনে কিমান লগাইছে 5 ঘণ্টা আৰু বাইকখনে কিমান লগাইছে 10 ঘণ্টা হেতুৱে বস্তু কি হৈ আছে তাৰমানে যদি আপোনালোকক এটো কয় তো ইয়াতে যদি মই ৰেশিও অফ স্পিড চাও স্পিড ৰেশিওটো চাও যদি ইয়াতে স্পিডৰ ৰেশিওটো চাও মই গাড়ীখন আৰু বাইকখনৰ কাৰৰ বাইকৰ তো অবভিয়াছলি স্পিডটো যদি চাও গাড়ীখনৰ স্পিড মই 10 পাইছো আৰু বাইকৰ স্পিডটো কিমান হৈছে 5 হৈ আছে সো ইয়াতে এটো হৈ গল মোৰ স্পিডৰ ৰেশিও তাৰমানে S1:S2 S1:S2 এটো স্পিডৰ ৰেশিও S1 আৰু S2 সো অবভিয়াছ কেছ S1:S2 যদি 10 আৰু 5 হয় S1:S2 যদি মোৰ 10 আৰু 5 হয় সো T1:T2 টাইমৰ যেটো ৰেশিও হ'ব হেতু 5:10 হৈ যাব উল্টা হৈ যায় ওকে ৰিভাৰ্স হৈ যায় সো অবভিয়াছলি এই যেটো 5 আইছো এটো 5 আৱাৰ্ছ হয় আৰু এই 5 আৱাৰ্ছটো কিমান ওলাইছে এইটোৱে 5 আৱাৰ্ছ যেটো গাড়ীয়ে লগাইছে আৰু এই যেটো 10 হৈছে এইটোৱে 10 বাইকে লগোৱা টাইমটো এইটোৱে 10 আৱাৰ্ছ সো দ্যাট মিন্স আমি ৰেশিওৰ থ্ৰু দি ডাইৰেক্টলি আমি যদি ৰেশিওৰ কনসেপ্টটো ইউজ কৰে কোৱেশ্চনত যদি সেই কনসেপ্টটো ইউজ কৰে তে আমি ডাইৰেক্টলি সেই ৰেশিওৰ কনসেপ্টৰ থ্ৰু দি টাইম আৰু স্পিডৰ যেটো ৰিলেশন হয় হেতু ৰিলেশন ডাইৰেক্টলি ইনভাৰ্স হৈ থাকে সো সেই ৰিলেশনটো ইজিলি উলিয়াব পাৰিম আই হোপ এখিন লগে ক্লিয়াৰ হৈছে সো এক্সামত আপনা মই উলিয়াও দেখাইছো অৰিজিনাল যেটো টাইম হয় হেতু 5 আৱাৰ্ছ গাড়ীখনৰ আৰু বাইকখনৰ যেটো অৰিজিনাল টাইম হয় হেতু 10 আৱাৰ্ছ হয় সো এটোৱে বস্তু বুজিব লগা যে যদি আমাৰ ডিসটেন্সটো কনস্ট্যান্ট হৈ থাকে দুটা বস্তুৰ কাৰণে ডিসটেন্সটো একে হৈ থাকে সেম ডিসটেন্স ট্ৰেভেল কৰিব লাগে ইন দ্যাট কেস তেওঁলোকৰ যেটো স্পিড হ'ব হেতু যদি আমি উলিয়াব পাৰিছো টাইমৰ ৰেশিওটো আমি উলিয়াব পাৰিম হেতুৱে বস্তু সো নেক্সট আৰু যেটো পইণ্ট কৈছে ইয়াতে আৰু এটা কেস কৈছে কেস নাম্বাৰ 2 এই কেস নাম্বাৰ 2 আমি দেখিবলৈ পাইছো যে আমাৰ টাইমটো কনস্ট্যান্ট হৈ আছে যদি এনেকুৱা হয় টাইমটো যদি কনস্ট্যান্ট হৈ থাকে তে দেন স্পিড ইজ ইকুয়াল টু ডিসটেন্স বাই টাইম আৰু আমাৰ টাইমটো কনস্ট্যান্ট হৈ আছে টাইমটো যদি কনস্ট্যান্ট হৈ থাকে তেতিয়া স্পিডৰ ভ্যালুটো ডিসটেন্সৰ লগত ইকুৱেল হৈ যাব স্পিড উইল বি ইকুৱেল টু বা স্পিড ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু ডিসটেন্স তাৰমানে যাৰ স্পিড বেছি হি ডিসটেন্সটো বেছিকে ট্ৰেভেল কৰিব সো এই এক্সাম্পলটো বুজিবৰ কাৰণে আমি এটা চাও যে আমাৰ সে কাৰ এখন আছে আৰু কাৰখনৰ স্পিড ধৰিলো মই 20 কিলোমিটাৰ পাৰ আৱাৰ আৰু এখন বাইক আছে বাইকখনৰ স্পিড মই ধৰিলো সে 10 কিলোমিটাৰ পাৰ আৱাৰ ঠিক আছে এতিয়া হল বস্তুটো যে আমাৰ যেটো টাইম আছে হে টাইমটো আমাৰ কনস্ট্যান্ট হৈ আছে টাইমটো আমাৰ কনস্ট্যান্ট বুলি ধৰিছিলো টাইম কনস্ট্যান্ট মানে গাড়ী আৰু বাইক দুইখনে আমাৰ সে টাইমটো আমাৰ 2 আৱাৰ্ছ বুলি ধৰিলো এই 2 আৱাৰ্ছ কনস্ট্যান্ট টাইম আৰু তাৰ মানে কাৰখনেও 2 আৱাৰ্ছ ট্ৰেভেল কৰিব আৰু বাইকখনেও 2 আৱাৰ্ছ ট্ৰেভেল কৰিব যদি এনেকুৱা হয় সো সেই ক্ষেত্ৰত যদি মই চাও কাৰখনে কিমান ডিসটেন্স ট্ৰেভেল কৰিব আৰু বাইকখনে কিমান ডিসটেন্স ট্ৰেভেল কৰিব সেই বস্তুটো তাৰ মানে মই কৈছিলো যে স্পিড ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু ডিসটেন্স when time is constant টাইমটো যদি আমাৰ কনস্ট্যান্ট হৈ থাকিব সো যদি টাইমটো কনস্ট্যান্ট হৈ থাকে টাইম কনস্ট্যান্ট মানে মই কৈছিলো যে যাৰ স্পিডটো বেছি হিয়ে বেছিকে ডিসটেন্স ট্ৰেভেল কৰিব আৰু যাৰ স্পিড কম ই কমকে ডিসটেন্স ট্ৰেভেল কৰিব ওকে সো যদি মই কাৰে কিমান ডিসটেন্স কৰিব গাড়ীখনে কিমান ডিসটেন্স ট্ৰেভেল কৰিব সেইটো যদি মই উলিয়াও সো অবভিয়াছলি ডিসটেন্সটো কিমান হৈ যায় মই জানো এটো স্পিড ইনটু টাইম হৈ যায় সো অবভিয়াছলি কাৰৰ যেটো স্পিড হয় হেতু 20 হৈ আছে টাইম 2 আৱাৰ্ছ তাৰ মানে 40 কিলোমিটাৰ 40 কিলোমিটাৰ কাৰখনে ট্ৰেভেল কৰিব আৰু বাইকৰ ক্ষেত্ৰত যদি মই চাও বাইকখনৰ যদি ডিসটেন্সটো কিমান হয় ডিসটেন্স ইজ ইকুৱেল টু স্পিড ইনটু টাইম বাইকখনৰ যদি স্পিডটো চাও বাইকৰ স্পিডটো মই 10 বুলি ধৰিছিলো সো 10 ইনটু টাইমটো 2 ওলাইছে তাৰ মানে 20 কিলোমিটাৰ ট্ৰেভেল কৰিব 40 কিলোমিটাৰ গাড়ীখনে আৰু 20 কিলোমিটাৰ বাইকখনে এটো কেলে হল কাৰণ দুইটাই কনস্ট্যান্ট টাইম 2 আৱাৰ্ছৰ লৈকে ট্ৰেভেল কৰিছে আৰু যেটো টাইমটো কনস্ট্যান্ট হৈ আছে মই কৈছিলো যে টাইমটো কনস্ট্যান্ট হৈ থাকিলে যাৰ স্পিড বেছি তাৰ হিয়ে ডিসটেন্সটো বেছিকে ট্ৰেভেল কৰিব সো এই বস্তুটোকে যদি মই ৰেশিও থ্ৰু দি চাবলৈ যাও সো মই যদি ৰেশিও থ্ৰু দি চাও এই বস্তুটো আপোনালোকে চাও মই কাৰ যিখন গাড়ী হয় কাৰৰ স্পিডটো মই 20 কিলোমিটাৰ পাৰ আৱাৰ বুলি ধৰিছো আৰু যিখন বাইক আছিল বাইকৰ মই যেটো স্পিড ধৰিছিলো হেতু 10 কিলোমিটাৰ পাৰ আৱাৰ বুলি ধৰিছিলো সো ইয়াৰ পৰা যদি মই স্পিডৰ ৰেশিওটো S1 বা SC বুলি ধৰিলো স্পিড অফ দি কাৰ ৰেশিওটো যদি চাও SC is to SB স্পিড অফ দি কাৰ is to স্পিড অফ দি বাইক যদি মই চাও কাৰৰ স্পিডটো চাওক আপোনালোকে 20 হৈ আছে আৰু বাইকৰ স্পিডটো আমাৰ 10 হৈ আছে সো অবভিয়াছলি স্পিডৰ এটোৰ যদি ৰেশিও হয় আৰু টাইমটো কনস্ট্যান্ট সে ডিসটেন্সটো কিমান হৈ যাব ডিসটেন্সৰ ৰেশিওটো হৈ যাব আপোনালোকৰ
20:10 তাৰমানে স্পীডৰ ৰেচিও যদি 2:1 ডিষ্টেন্সৰ ৰেচিও আমাৰ 2:1 তো স্পীডৰ ৰেচিও ইয়াতে কিমান হৈ আছে 2:1 0 0 কেনসেল কৰি দিব কাৰণ ৰেচিওটো আমি কেনসেল কৰিব পাৰো এইখিনি ৰেচিও থ্ৰু দেখুৱাইছো সো ডিষ্টেন্সটো 2:1 হৈ যাব সো এই বস্তুটোকে মই যদি যেটো ইয়াতে কৰিছো ইয়াতে যেটো কৰিছো 20 আৰু 40 মই ডিষ্টেন্স কিমান পাইছো 20 আৰু 40 তাৰমানে কাৰটোৱে যেটো এক্সুৱেল উলিয়াইছিলো মই এক্সুৱেল যেটো কৰি উলিয়ালো ক্যালকুলেশনত কাৰখনে 40 কিলোমিটাৰ ট্ৰেভেল কৰিছে আৰু বাইকখনে আমাৰ 20 কিলোমিটাৰ 20 কিলোমিটাৰ ট্ৰেভেল কৰিছে 20 কিলোমিটাৰ ট্ৰেভেল কৰিছে আৰু দুইটাৰে স্পীড কিমান আছিল কাৰখনৰ স্পীডটো কিমান আছিল আমাক যেটো কোৱেশ্চনত দিছিলে কাৰৰ স্পীডটো আমাৰ আছিল 20 কিলোমিটাৰ পাৰ আৱাৰ 20 কিলোমিটাৰ পাৰ আৱাৰ আৰু বাইকখন এই বাইকৰ যেটো স্পীড আছিল হেতু আমাৰ কিমান আছিল 10 কিলোমিটাৰ পাৰ আৱাৰ আছিল সো অবিয়াসলি ইয়াৰ পৰা যদি কাৰ স্পীড এটো আমাৰ কাৰৰ স্পীড সো গাড়ীৰ স্পীড আৰু বাইকৰ স্পীড সো কাৰৰ স্পীড is to বাইকৰ স্পীড বাইক স্পীড এই দুটাৰ যদি ৰেচিও চাও কাৰৰ স্পীডটো কিমান হৈ আছে 20 হৈ আছে আৰু বাইকৰ স্পীডটো কিমান আছে 10 0 0 কেনসেল 2:1 তাৰমানে এটো স্পীড ৰেচিও হল s1:s2 মানে স্পীড অফ দি কাৰৰ স্পীড অফ দি বাইক 2:1 হল সো ঠিক তেনেকে যদি মই এই টাইম এই যেটো ডিসটেন্সৰ ৰেচিও টাইমটো যেহেতু কনস্ট্যান্ট হৈ আছে ডিসটেন্সৰ ৰেচিওটো মই কিমান পাই যাম ইয়াৰ পৰা ডিসটেন্সৰ ৰেচিওটো মই 2:1 এ পাম তাৰমানে ইয়াতে কোনো চেঞ্জেস নাহে বা ইনভার্স নহয় যদিহে আমাৰ টাইমটো কনস্ট্যান্ট হৈ থাকে টাইম কনস্ট্যান্ট হৈ থাকে distance is directly proportional to speed but speed is directly proportional to distance so ইয়াৰ মিনিং টু এটোৱে হয় so এইখিনি কনসেপ্ট মই এতিয়া যেহেতু কোৱেশ্চন কৰিম কোৱেশ্চন মই যেহেতু এটো ইন্ট্ৰোডাক্টৰি ক্লাস হয় so যেতিয়া মই কোৱেশ্চন কৰাম এই গুটেখিনি বস্তু আপোনালোকে দেখিবলৈ পাব কেনেকৈ ইউজ হয় so হা কোৱেশ্চনলৈ আগবাঢ়িম so এটো এতিয়া চাওক যেটো কনসেপ্ট মই ডিসকাস কৰিলো যে স্পীড আৰু টাইম স্পীড ডিসটেন্স আৰু স্পীড বা আমাৰ স্পীড আৰু টাইম স্পীড আৰু টাইমৰ ৰিলেশনটো কেতিয়া পাও যেতিয়া আমাৰ ডিসটেন্সটো কনস্ট্যান্ট হৈ থাকে আৰু যেটো স্পীড আৰু ডিসটেন্সৰ ৰিলেশনটো কেতিয়া পাও যেতিয়া আমাৰ টাইমটো কনস্ট্যান্ট হৈ থাকে এটা আমাৰ স্পীড টাইমৰ ৰিলেশন আছে আৰু স্পীড ডিসটেন্সৰ সো স্পীড is directly proportional to distance when our time is constant যেতিয়া আমাৰ টাইমটো কনস্ট্যান্ট হয় আৰু যেতিয়া আমাৰ ডিসটেন্সটো কনস্ট্যান্ট হৈ থাকে যেতিয়া আমাৰ ডিসটেন্স টু কনস্ট্যান্ট হৈ থাকে তেতিয়া স্পীড is inversely proportional to time তাৰমানে আমাৰ স্পীড বেছি হলে আমাক হেখিনি ডিসটেন্স ট্ৰেভেল কৰিবলৈ কম টাইম লাগিব সো এটোৱে আৰু এই কোৱেশ্চনটো আমি এতিয়া এই কনসেপ্টটো এপ্লাই কৰি ডাইৰেক্টলি 1 মিনিটৰ ভিতৰত কৰিব 1 সেকেন্ডৰ ভিতৰত কৰিবলৈ চাম সো ইয়াতে কৈছে এ ম্যান walked with a speed of 4 কিলোমিটাৰ পাৰ আৱাৰ from point A to B এই পইণ্টৰ পৰা B পইণ্টলৈ এজন মানুহে ট্ৰেভেল কৰিছে আৰু এটো কিমান ট্ৰেভেল কৰিছে এ ট্ৰেভেল from point A to B 4 কিলোমিটাৰ পাৰ আৱাৰ 4 কিলোমিটাৰ পাৰ আৱাৰত ট্ৰেভেল কৰিছে আৰু কি কৰিছে হি কেম বেক ফ্ৰম পইণ্ট B to A এটা স্পীড অফ B ৰ পৰা A লে এটা স্পীডত আহিছে 6 কিলোমিটাৰ পাৰ আৱাৰত আহিছে 6 কিলোমিটাৰ পাৰ আৱাৰ what would be the ratio of the time taken by the man in walking from A to B then from B to A to B টাইম কিমান লাগিব ঠিক আছে সো ইয়াতে মই যেটো কনসেপ্ট কৈছিলো আপোনালোকে চাওক A to B যেহেতু ডিসটেন্সটো আমাৰ কনস্ট্যান্ট ইয়াতে A to B সেম ডিসটেন্স হ'ব B to A সেম ডিসটেন্স হ'ব সো এই কিমান ডিসটেন্স হয় আমি গম নাপাও কিন্তু এটা কথা আমি গম পাও যে A ৰ পৰা B যিমান ডিসটেন্স হ'ব B ৰ পৰা A হিমান ডিসটেন্স হ'ব সো তাৰমানে এইটো কেছত সলিউশন ইন দিস কেস এই কেছটোত আমাৰ যেটো ডিসটেন্স হয় D এটো আমাৰ কনস্ট্যান্ট হৈ আছে ঠিক আছে ডিসটেন্সটো আমাৰ কনস্ট্যান্ট হৈ আছে সো যেহেতু ডিসটেন্স কনস্ট্যান্ট আমি স্পীডৰ ৰেচিও আছে এতিয়া আমাৰ সো স্পীডৰ ৰেচিওটো আমি কি বুলি কম এটা স্পীড আমাৰ 4 কিলোমিটাৰ যোৱা স্পীডটো আৰু ৰিটাৰ্নিং স্পীডটো কিমান হৈ আছে 6 কিলোমিটাৰ সো যদি মই ৰেচিও অফ দি স্পীডটো ইয়াৰ পৰা উলিয়াবলৈ চাও ৰেচিও অফ দি স্পীডটো মই যদি চাও s1:s2 সো s1:s2 কিমান হৈ যাব obviously এটো হৈ যাব আমাৰ 4:6 s1:s2 আমাৰ হৈ যাব 4:6 4:6 যদি 4:6 হয় ইয়াক যদি মই আৰু সৰু কৰো এটো হৈ যাব 2:3 যেহেতু ডিসটেন্স কনস্ট্যান্ট মই অলপ আগতে কৈছো যেহেতু ডিসটেন্স কনস্ট্যান্ট মোক কি উলিয়াব দিছে ৰেচিও অফ দি টাইম উলিয়াব দিছে সো ৰেচিও অফ দি টাইম তাৰমানে টাইমৰ যেটো ৰেচিও হ'ব এটো কিমান হ'ব অলপ আগতে মই যেটো এক্সাম্পলত ডিসকাস কৰিলো যেহেতু ইয়াতে ডিসটেন্স কনস্ট্যান্ট তো টাইমৰ ৰেচিওটো কি হৈ যাব obviously এটো ইনভার্স হৈ যাব 3:2 হৈ যাব Okay, 3:2 option number B এটোৱে ক্লিক কৰিম এটোৱে আমাৰ কারেক্ট আনসার হৈ যাব সো ডাইৰেক্টলি আমি কনসেপচুয়ালি এই বস্তুখিনি আমি সলভ কৰিবলৈ চাম আচ্ছা আৰু এটা কথা আছে এই যেটো আমি সলভ কৰিলো এটো আমি কনসেপ্টৰ থ্ৰুদি সলভ কৰিছো আপোনালোকে যদি ইচ্ছা কৰিছে
এই বস্তুটো ট্ৰেডিশনেল ৱেত সলভ কৰিবলৈ হেতু আপোনালোকে কৰিব পাৰিলে হয় ওকে মই হেতু যদি আপোনালোকে চাও বিচাৰিছে হেতু মই দেখুৱাই দিছো সে আমি কৈছে আমাক এৰ পৰা বি লে আমি যাব লাগে আমি ডিসটেন্সটো নাজানো ধৰি লওক এটো d কিলোমিটাৰ আমি ধৰি ললো যেটো জুৱাৰ স্পিড কৈছে হেতু আমাক 4 কিলোমিটাৰ পাৰ আৱাৰ বুলি কৈছে আৰু b2a যেটো ৰিটাৰ্নিং স্পিড হেতু আমাক 6 কিলোমিটাৰ পাৰ আৱাৰ বুলি কৈছে এতিয়া যদি আমি এটা ফৰ্মুলা এপ্লাই কৰো ডিসটেন্স ইজ ইকুৱেল টু স্পিড ইনটু টাইম এই বস্তুটো যদি মই এপ্লাই কৰিবলৈ চাও ইয়াতে আমাক লাগে টাইমৰ ৰেশিওটো সো অবিয়াসলি এটো সব টি হৈ আছে সো ইয়াতে যেটো জুৱা সো গোইং যেটো আমাৰ গোইং স্পিড গোইংৰ ক্ষেত্ৰত যেতিয়া আমাৰ গৈছে বস্তুটো বাট a to b যেতিয়া গৈছে a to b লকে যেতিয়া গৈছে a to b লকে যেতিয়া গৈছে বস্তুটো তেতিয়া সব ডিসটেন্সটো আমাৰ d হৈ আছে সো ডিসটেন্স আমাৰ d হৈ আছে d কিলোমিটাৰ বুলি আমি ধৰি লৈছো যেহেতু ডিসটেন্সৰ কোৱেশ্চন আমাক মেনশন কৰা নাই আৰু যেটো স্পিডত গৈছে হেতু স্পিড কিমান বুলি কৈছে গোইং স্পিডটো আমাৰ সে s1 বুলি ধৰিলো হেতু আমাৰ 4 কিলোমিটাৰ পাৰ আৱাৰ বুলি কৈছে 4 কিলোমিটাৰ পাৰ আৱাৰ বুলি কৈছে সো এই ক্ষেত্ৰত যদি আমি চাও যেটো আমাৰ টাইম হ'ব সো আমি ডিসটেন্স ইজ ইকুৱেল টু স্পিড ইনটু টাইম হৈ আছে সো এই ক্ষেত্ৰত যেটো t উলাব t এই t1 বুলি ধৰিছো সো t1 t a to b টাইম গোইং ফ্ৰম a to b বুলি ধৰিলো সো টাইম a to b যেটো ভ্যালু উলাব হেতু কিমান উলাব অবিয়াসলি ডিসটেন্স বাই স্পিড হৈ যাব t a to b এটো a to b বুলি ধৰিব will be equal to distance by speed so distance by speed যেটি হ'ব so এটো d by speed to আমাৰ 4 হৈ আছে 4 কিলোমিটাৰ 4 hour d by 4 hours d by 4 hours so first time to আমি কি পালো d by 4 hours বা জুৱা টাইম to a পৰা b লৈকে ঠিক তেনেকে আপোনালোকে যদি মন কৰে আমি t b to a টাইম b to a যদি উলিয়াও হেতু কিমান উলাব obviously distance to same থাকিব d হ'ব আৰু এটো বস্তু হৈ যাব 6 স্পিড টু 6 আছে সো গোটে ডিসটেন্সটো মই 6 ৰে ডিভাইড কৰিম তাৰ মানে d by 6 hours সো d by 4 আৰু d by 6 এতিয়া যি হেতু এটো t a to b এটো জুৱাৰ যেটো টাইম আৰু t b to a যেটো ৰিটাৰ্নিং টাইম সো ৰিটাৰ্নিং টাইম টু বাই d by 6 hours পাইছো আৰু গোইং টাইম টু মই d by 4 সো এলুক দুটাৰ মোৰ ৰেশিও লাগে সো obviously t a to b t হয় এটো t1 t2 বুলি ধৰিব পাৰে so t a to b is to t b to a so obviously ইয়াৰ ৰেশিওটো যদি মই উলিয়াব চাও এটো হৈ যাব d by 4 is to d by 6 d cancel so 1 by 4 is to 1 by 6 এটো মই পাম আৰু 1 by 4 is to 1 by 6 ক মই কি বুলি লিখিব পাৰিম so 1 by 4 is to 1 by 6 ক মই 6 is to 4 বুলি লিখিব পাৰিম ক্ৰস কৰি দিব বা আপোনালোকে এলসিএম লৈ লব 4 আৰু 6 ৰ 4 আৰু 6 ৰ এলসিএম যদি লৈ যাও এটো 12 হৈ যায় so 1 by 4 into 12 is to 1 by 6 into 12 so এটো যদি মই ক্যান্সেল কৰো এটো 3 is to 2 এ পাই আছো so এই যেটো 3 is to 2 পাইছো ইমানখিনি ক্যালকুলেশন কৰাৰ পিছত হেতু মই ইয়াতে এই কনসেপ্টৰ থ্ৰু ডাইৰেক্টলি 3 is to 2 মই ডাইৰেক্টলি উলিয়াইছো so এটো হল আপোনালোকৰ ট্ৰেডিশনেল মেথড কেনেকে আপোনালোকে d টু ডিসটেন্স বুলি এটো d টু d বুলি ধৰি লব এটো ট্ৰেডিশনেল কনসেপচুৱেল মেথড হয় so এটো দিও আপোনালোকে পাৰে সলভ কৰিব কিন্তু বেটাৰ আপোনালোকে ট্ৰেডিশনেল মেথডটো এক্সামত ইউজ নকৰিব কাৰণ এক্সামত এই মেথডটো ইউজ কৰিলে আমাৰ টাইমটো বহুতখিনি খাই দিব আপোনালোকে ডাইৰেক্ট যেটো ইনভাৰ্স কৰিব লগিয়া আছে যে এটাই কথা যদি আমাৰ ডিসটেন্সটো কনস্ট্যান্ট হৈ থাকে when our d is constant in that case speed is inversely proportional to time তাৰ মানে স্পিডটো বেছি হলে টাইমটো আমাক কমকে লাগিব এই কনসেপ্টটো এপ্লাই কৰিব ওকে আই হোপ এখিন লগে আপোনালোকে বুজি পাইছে সো নেক্সট কোৱেশ্চন তুলে আমি আগবাঢ়িম এতিয়া সো নেক্সট কোৱেশ্চন কৈছে কি সেম টাইপৰে কোৱেশ্চন ইয়াতে যেটো কনসেপ্ট মই আপোনালোকক কৈছো যে আমি আজি কি কৰিম যেটো আমাৰ স্পিড টাইম ডিসটেন্স ৰিলেশনটো আমি চাম যে ডিসটেন্স কনস্ট্যান্ট স্পিড ইজ ইনভার্সলি proportional to time and when our time is constant in that case speed is directly proportional to distance okay so etia etu bostu sabo to reach a destination d takes 45 minutes if he drives at a speed of 60 km/h due to some emergency he must reach the destination 30 minutes কিবা ইমার্জেন্সি কারণে হি ডেস্টিনেশন তো 30 মিনিটত যাই পাব লাগে তো অবিয়াসলি কেস যে 60 km/h স্পিডত যদি যাই হি কিমান লগাইছে 45 মিনিটস লগাইছে যদি 30 মিনিটত যাব লাগে অবিয়াসলি তাৰ স্পিডটো বেছি হ'ব লাগিব হেখিনি আমাৰ কনসেপ্ট ডাইৰেক্টলি প্ৰ্যাকটিক্যাল কথা যে 30 মিনিটত যদি যাব লাগে 60 কে বেছি ডিসটেন্সত বেছি স্পিডত আমি বেছি স্পিডত আমি যাব লাগিব সো অবিয়াসলি ইয়াতে যেটো কৈছে আপোনালোকে সব এটা স্পিড আছে আমাৰ 60 দুটা টাইম আছে এটা হল 45 মিনিট আৰু এটা হল আমাৰ 30 মিনিটস সো এইটো 30 মিনিটস আৰু 45 মিনিটস কিন্তু এটা কথা মন কৰিব যে যেটো ডিসটেন্স হ'ব সে ডিসটেন্সটো a to b বুলি ধৰিল সো a to b যেটো ডিসটেন্স হ'ব হেতু কিন্তু চেঞ্জ নহয় সো অবিয়াসলি যাওতে যদি d কিলোমিটাৰ হৈ আছে
ডি কিলোমিটাৰ হৈ আছে তো বি টোৱে যেতিয়া ৰিটাৰ্ণ কৰিব তেতিয়াও এইটো ডি কিলোমিটাৰে হ'ব সো যেহেতু এটা ডিস্টেন্স কনস্ট্যান্ট হৈ আছে মই চাম যে ইয়াতে স্পীড ৰেশিও কিমান হৈ আছে বা টাইম ৰেশিও কিমান হৈ আছে যেহেতু এটা স্পীড এটাই আছে তো টাইম ৰেশিও মোক কিমান হৈ আছে সো টাইমৰ যেটো ৰেশিও হৈ আছে হেতু কিমান দি বুলি দিছে কোৱেশ্চনত চাও সো t1 t2 বুলি ধৰিছো টাইম ৰেশিও t1 t2 so t1 t2 যেটো হৈছে so t1 is 45 minutes and our t2 is 30 minutes 45 30 যেটো ডিস্টেন্স কনস্ট্যান্ট এই ক্ষেত্ৰত আমাৰ যেটো স্পীড হ'ব হেতু কিমান হৈ যাব যে মই কৈছিলো যে যেতিয়া আমাৰ ডিস্টেন্সটো কনস্ট্যান্ট হৈ থাকে তেতিয়া স্পীড এন্ড টাইম are inversely proportional to each other okay so এতিয়া t1 t2 এখিনি যদি মই ক্যান্সেল কৰো এটো হৈ যাব 15 3 আৰু এটো হৈ যাব 15 to 3:2 ঠিক তেনেকে এটো টাইমৰ ৰেশিওটো মই পাইছো এতিয়া এটো আমি ডিস্টেন্সটো যেহেতু কনস্ট্যান্ট আৰু স্পীড ৰেশিওটো যদি মই উলিয়াও স্পীডৰ ৰেশিওটো যদি মই উলিয়াও যেহেতু আমাৰ ডিস্টেন্স কনস্ট্যান্ট এটো কিমান হৈ যাব 2:3 হৈ যাব এটোই হৈ যাব আমাৰ স্পীডৰ ৰেশিও 2:3 এতিয়া এটা কথা মন কৰিব ইয়াতে আমাক এটা কথা কৈছে স্পীডৰ ৰেশিওটো মই পাই গলো এটা কৈছে 45 মিনিটত যেতিয়া হি গৈ পায় তেতিয়া তেওঁৰ স্পীড কিমান থাকে 60 কিলোমিটাৰ পাৰ আৱাৰ তাৰ মানে এই যেটো 60 কিলোমিটাৰ পাৰ আৱাৰ হৈছে এটো 2 এর ভ্যালু এই 2 ইউনিট আৰু 3 ইউনিট তাৰ মানে এই 2 তাৰ মানে 45 মিনিটত যেতিয়া গৈছে এটো 45 মিনিটস আছিল 45 মিনিটছত কিমান স্পীড টু আমাৰ কিমান লাগে 60 তাৰ মানে 2 এর মানটো এই যেটো 2 পাৰ্ট এই 2 ভাগৰ মানটো কিমান বুলি কৈছে 2 ইউনিট এই 2 ইউনিটৰ মানটো কোৱেশ্চনত 60 কিলোমিটাৰ পাৰ আৱাৰ বা 60 কিলোমিটাৰ পাৰ আৱাৰ বুলি কৈছে সো অবিয়াসলি আমাক কি লাগে এতিয়া যদি তেও সেইখিনি সেম ডিস্টেন্স হে তেও যদি 30 মিনিট তাৰ মানে এই যে 30 টো কাটিছিলো বাৰু মই এই 30 মিনিটত ট্ৰেভেল কৰিব লাগে তেৰ স্পীডটো কিমান হৈ যাব 2 ইউনিটৰ মান যদি 60 1 ইউনিটৰ মানটো কিমান হৈ যাব অবিয়াসলি 30 আৰু 3 ইউনিট 3 ইউনিটৰ মানটো কিমান হৈ যাব অবিয়াসলি 30 into 3 that will be equal to 90 তাৰ মানে এটো হৈ যাব 30 into 3 that will be equal to 90 কিলোমিটাৰ পাৰ আৱাৰ তাৰ মানে যদি 30 মিনিটত আমি যাই পাব লাগে জায়গাটোত obviously মই কিমান টাইম লব লাগিব 90 কিলোমিটাৰ পাৰ আৱাৰ মোৰ স্পীড থাকিব লাগিব যদি মই a to b 30 মিনিটছত যাই পাব বিচাৰো 30 মিনিটছত যদি যাই পাব বিচাৰো মোৰ স্পীডটো হ'ব লাগিব 90 কিলোমিটাৰ প্ৰতি ঘণ্টা এটোই কথা ঠিক আছে সো এই বস্তুটো আপোনালোকে ট্ৰেডিশনাল ওয়েত এবাৰ ট্ৰাই কৰি চাব ঠিক আছে ট্ৰেডিশনাল মেথড এপ্লাই কৰিব যে ডিস্টেন্স ইজ ইকুয়াল টু স্পীড ইনটু টাইম তাৰপিছত আপোনালোকে কি কৰিব ডিস্টেন্স টু কনস্ট্যান্ট সো টাইম টু কিমান হৈ যাব ডিস্টেন্স বাই স্পীড দুইটাৰে কাৰণে d বাই d টো একে থাকিব সো মই এটো কনসেপচুয়ালি কৰি দেখুৱালো আপোনালোকে এটা ঘৰত আপোনালোকে বা নিজে আপোনালোকে এটা ট্ৰেডিশনাল মেথডত ট্ৰাই কৰিব চাব ওকে সো এতিয়া আৰু এটা কথা কৈছে when the speed is increase decrease in fraction or percentage যেতিয়া speed to increase decrease fraction or percentage হয় সো এই বস্তুটোকে আমি ইয়াতে এই কোৱেশ্চনৰ থ্ৰু দি আমি বুজিবলৈ চাম এই কোৱেশ্চনটো এবাৰ মন কৰিব এই কোৱেশ্চনটোত কি কৈছে এবাৰ চাব আৰু নিজে এবাৰ ট্ৰাই কৰিব walking at 5/7 of his normal speed a person is 20 minutes late in reaching his office তাৰ মানে কিবা এটা 5/7 of normal speed তাৰ মানে মানুহজনৰ এটা নরমাল স্পীড আছে কিন্তু আজি বা হেই দিনা তেও নরমাল স্পীডৰ 5/7 ভাগৰহে ট্ৰেভেল কৰিছে তাৰ মানে যেটো ওল্ড স্পীড আছে 5/7 of normal speed তাৰ মানে walking 5/7 of normal speed তাৰ মানে normal speed যেটো আগৰ স্পীড আছে 5/7 of normal speed 5/7 of normal speed তাৰ মানে এটো হৈ গল মানুহজনৰ ওল্ড স্পীড so old speed is equal to 5/7 of normal speed ns 5/7 of normal speed okay the agor jetu speed hoy eto 5/7 of the new speed 5/7 of normal working at 5/7 of normal speed 5/7 new speed is equal to 5/7 of the old speed and notun jetu speed ase new speed is equal to 5/7 of the usual speed বা normal speed eto keteba normal speed buli koy ba usual speed buliu koy okay so notun speed or value to kiman 5/7 of the usual speed so etia notun speed aru usual speed or jeto ratio hoy hetu jodi moi uliabo saw ns by us new speed by usual speed hetu imar kiman hoy jabo 5/7 ta mane usual speed normally 7 এ ট্ৰেভেল কৰে কিন্তু আজি 7 এ ট্ৰেভেল নকৰি তেও
5 ট্ৰেভেল কৰিছে তাৰমানে যেটো ৰেশিও হয় স্পিডৰ হেতু কিমান হৈ আছে ইউজুৱেল স্পিড ইজ টু নিউ স্পিড ns ইউজুৱেল স্পিডটো যদি 7 নিউ স্পিডটো কিমান হৈ আছে 5 হৈ আছে so 7:5 this is your ratio normal speed আৰু usual speedৰ so এতিয়া আমাক কি কৈছে স্পিড আৰু ডিসটেন্সটো যেহেতু জানো আমাৰ যেটো ডিসটেন্স এই ক্ষেত্ৰটো চাওক হি ইজ ওয়াকিং ফ্ৰম হিজ হোম টু অফিস ঘৰৰ পৰা অফিসৰ লৈকে হোম টু অফিস so এই ক্ষেত্ৰত আমাৰ এটা কথা মন কৰিব আমাৰ যেটো ডিসটেন্স হয় এই ডিসটেন্সটো আমাৰ কনস্ট্যান্ট হৈ থাকিব ডিসটেন্সটো আমাৰ কনস্ট্যান্ট হৈ থাকিব সো যেহেতু ডিসটেন্সটো কনস্ট্যান্ট হৈ থাকে তে যেহেতু এটো স্পিডৰ ৰেশিও 7:5 এটো আমাৰ স্পিডৰ ৰেশিও সো অবিয়াসলি টাইমৰ ৰেশিওটো কিমান হৈ যাব টাইমৰ ৰেশিওটো 5:7 হৈ যাব কাৰণ মই আগতে কৈছো যে যেতিয়া ডিসটেন্স কনস্ট্যান্ট হয় তেতিয়া আমাৰ স্পিড আৰু টাইমৰ ৰেশিওটো ইনভার্স হয় সো টাইমৰ ৰেশিও 5:7 হৈ যাব সো যদি টাইমৰ ৰেশিওটো 5:7 হয় তে তাৰমানে যদি তেও নরমাল স্পিড 7 এ ট্ৰেভেল কৰে তে টাইমটো 5 লাগিব কমকে লাগিব আৰু যেটো নতুন স্পিড এতিয়া 5 হৈ আছে তাৰমানে আজি তেও হাততকে কম 5ত ট্ৰেভেল কৰিছে তেতিয়া তেও টাইমটো 7 লাগিব এই যে টাইমৰ ডিফাৰেন্স আমি দেখিবলৈ পাইছো যে আগতে যদি 5 মিনিট লাগিছিল এতিয়া 7 মিনিট লাগিছে তাৰমানে কিমান ইউনিটৰ ডিফাৰেন্স আছে 2 ইউনিটৰ ডিফাৰেন্স আৰু কোৱেশ্চনত এই 2 ইউনিটৰ যেটো মান হয় 20 মিনিটস লেট বুলি কৈছে তাৰমানে 2 ইউনিটৰ মানটোই কোৱেশ্চনত 2 ইউনিট ইজ ইকুৱেল টু 20 মিনিট বুলি আমাক কৈছে so obviously 1 ইউনিটৰ যেটো মান হ'ব হেতু 10 মিনিট হ'ব 10 মিনিটস হ'ব আৰু আমাক কি উলিয়াব দিছে চাও find the usual time মানে যেটো নরমাল টাইম তেও যেটি নরমাল স্পিডৰ যায় নরমাল টাইম কিমান লগাব নরমাল টাইপটো তেওৰ 5 হয় so obviously 5 ৰ মানটো কিমান হ'ব obviously 1 ইউনিটৰ মানটো টু 10 so 5 ইউনিটৰ মানটো 1 ইউনিটৰ মানটো আমি 10 মিনিটস পাইছো 10 মিনিট পাইছো আৰু তেওৰ যেটো নরমাল টাইম লাগে তেও হাতেৰে ট্ৰেভেল কৰে কিন্তু টাইমটো তেতিয়া পাছে লাগিব সো obviously যেটো নরমাল টাইম হয় তো এটো 5 ইউনিটৰ মানটোৱে কিমান উলাব লাগিব 5 into 10 that will be equal to 50 minute 50 minute this is his usual time বা normal time usual time বা normal time বা normal time so a2 টাইমত তেও ট্ৰেভেল কৰিব পাৰিব I hope কোৱেশ্চনটো ইজি আছিল বুজি পাইছে কোৱেশ্চনটো আপোনালোকে নিজে এবাৰ ট্ৰেডিশনাল মেথডেৰেও ট্ৰাই কৰিব চেষ্টা কৰিব ওকে সো এতিয়া এটো এটা কোৱেশ্চন সো এই কোৱেশ্চনটো আপোনালোকে এবাৰ আজি এটো হোমৱৰ্কত ট্ৰাই কৰিব আজি আমি এখিনিয়ে থৈ দিম যেহেতু এটো ইন্ট্ৰোডাক্টৰি ক্লাস হয় আমি জাস্ট কি চালু আজি আমি চালু যে আমাৰ ৰিলেশনটো কেনেকুৱা হয় টাইম আৰু ডিসটেন্সৰ স্পিড আৰু ডিসটেন্সৰ ৰিলেশনটো কেনেকুৱা হয় যেতিয়া আমাৰ টাইমটো কনস্ট্যান্ট হৈ থাকে তেতিয়া স্পিড ইজ ডাইৰেক্টলি প্ৰপৰ্শনেল টু টাইম আৰু যদি আমাৰ ডিসটেন্সটো কনস্ট্যান্ট হৈ থাকে তেতিয়া স্পিড ইজ ইনভার্সলি প্ৰপৰ্শনেল টু টাইম স্পিডৰ টাইমটো উল্টা হয় সো নেক্সট ক্লাস যেহেতু এটো ইন্ট্ৰোডাক্টৰি ক্লাস আমি আজি ইমানখিনিতে হেক কৰিম ক্লাসটো আৰু যেটো আমাৰ নেক্সট ক্লাसेसবোৰ আহিব টাইম এন্ড ওয়াৰ্কৰ ওপৰত কাৰণ আপোনালোকে সকলোৱে জানে যেটো আমাৰ টপিক হয় টাইম এন্ড ডিসটেন্স স্পিড টাইম ডিসটেন্স তাতে বহুতখিনি টপিক ঘুমাই থাকে যেনেকে ট্ৰেইনৰ কোৱেশ্চনো থাকে ৰিভাৰ্স ডাইৰেকচনৰ কোৱেশ্চনো থাকে আৰু বোথ সেন্স স্ট্ৰীম বুলি এটা টপিক আছে সেই টপিকটো ঘুমাই থাকে সো আমি ট্ৰাই কৰিম আমি গোটেইকিটা টপিক আপোনালোকক এই যিকিটা আমি ক্লাसेस লৈ আহিম গোটেইকিটা এটা ক্লাছত ইমানখিনি বস্তু দিয়াটো আপোনাৰ কাৰণে পসিবল নহয় আৰু আপোনালোকৰ কাৰণে পসিবল নহয় গোটেইখিনি বস্তু এদিনতে জনা সো আজিৰ এই সেশনটো যেটো ইন্ট্ৰোডাক্টৰি সেশন হয় সো নেক্সট ক্লাছত আমি লাহে লাহে যিখিনি কনসেপ্ট আছে আমি ট্ৰেইন প্ৰবলেমো ইনক্লুড কৰিম আৰু প্লাস আমি আপোনালোকক বোথ সেন্স স্ট্ৰীম ট্ৰেইন প্ৰবলেম গোটেইখিনি কনসেপ্টৰ থ্ৰুদি আমি এই টাইম স্পিড টাইম ডিসটেন্সৰ চেপ্টাৰটো কমপ্লিট কৰিবলৈ চাম যেহেতু এটো এটা বহুত ডাঙৰ ফাষ্ট চেপ্টাৰ হয় সো আমাৰ যেটো বেংকিং চেনেল আছে আপোনালোকে যদি যি সকলে আমাৰ বেংকিং ক্লাছবোৰ চাই আছে আমাৰ যেটো বেংকিং চেনেল আছে আবিত শিক্ষাৰ কাইন্ডলি চেনেলটো শেয়াৰ কৰিব লাইক কৰিব আৰু ক্লাছ বিলাক সদায় আপোনালোকে ফলো কৰিবলৈ চাব ওকে সো আজি সেশনটো ইমানতে হেক কৰিম সো আই হোপ আপোনালোকে সেশনটো গোটেইখিনি সকলোৱে ফলো কৰিছে আৰু যি সকলে আমাৰ সেশনটো ফলো কৰিব অসুবিধা পাইছে বা কিবা কাৰণত আমাৰ সেশনটো ফলো কৰা নাই আমাৰ যেটো বেংকিং চেনেল আছে তাতে গৈ পেলে আপোনালোকে আগৰ যিবোৰ ক্লাস আছে সেই ক্লাস বিলাকো আপোনালোকে চাও পাৰিব সো এই পিডিএফ বোৰ আমাৰ যেটো বেংকিং চেনেল আছে তাতে উপলব্ধ হৈ আছে সো এই ক্লাসটোৰ যিমানখিনি পিডিএফ বা আগৰ ক্লাসৰ যিমানখিনি পিডিএফ আছে গোটেইখিনি আপোনালোকে এক্সেস কৰিব পাৰিব সো থ্যাংক ইউ টু অল আজি ক্লাসটো আমি ইমানতে হেক কৰিম সো নেক্সট ক্লাসত আকৌ লগ পাম আমি ডিফাৰেন্ট কনসেপ্টস আৰু টাইম ডিসটেন্সৰ সেকেন্ড ক্লাসত আমি সোনকালে ক্লাসটো লৈ আহিম